কৰো আপোনালোক সকলো বহুত বহুত ভালে আছে আৰু যেহেতু আপোনালোকে মোক কমেন্ট কৰি জনাইছিলে যে আপোনালোকক আৰু এটা সিলাই ভিডিও লাগে অতি সহজ হেহে মই একদমেই সহজ সিলাই ভিডিওটা আপোনালোকৰ বাবে লৈ আহিছো আশা কৰো আপোনালোক সকলোৱে আগতে যিদৰে সিলাই ভিডিওটোত বহুত বেছি মৰম দিছিলে ঠিক তেনেদৰে এইটো ভিডিওটো মৰম দিব আৰু যোন যোন মোৰ চেনেলটো নতুন আছে প্লিজ সকলোৱে মোৰ চেনেলটো সাবস্ক্রাইব কৰি ল'ব লগতে সাইডত থকা বেল আইকনটো প্রেস কৰিব যাতে মই পাছত দিবলগীয়া ভিডিওবোৰৰ নোটিফিকেশন লগালগ পাই যায় ন আৰু আৰু মানে যি সকলে মোৰ চেনেলটো অলৰেডি সাবস্ক্রাইব কৰি থৈছে মানে ডম ফাস্ট পাই ইতিয়ালকে ডম তেওঁলোকক বহুত বেছি ধন্যবাদ এনেদৰে মোক সাপোর্ট কৰি যাব আৰু হেয়াই তেনেদৰে মই আৰু আপোনালোকৰ বাবে ভিডিও লৈ লৈ আহি থাকিম খালি আপোনালোকৰ মৰমৰ প্ৰয়োজন আপোনালোকে উৎসাহিত কৰিলে মই আৰু উৎসাহ পাম হেহে বলক এতিয়া পলম নকৰি মোৰ ভিডিওটো আৰম্ভ কৰো এই সিলাইটো আজি আপোনালোকৰ বাবে লৈ আহিছো এই কাৰণে যেহেতু এই সিলাইটো অতি বেছি সহজ আৰু এটো আপোনালোকে যেনেকুৱা ষ্টাইলত কৰিব বিচাৰে তেনেদৰে কৰিব পাৰে আৰু মই আজি আপোনালোকৰ ওচৰত তিনি ভাগে কৰি দেখাম মানে এভাগে কৰি দেখাম কিন্তু মোৰ অলৰেডি কৰি থোৱা দুযোৰমান কাপোৰ দেখাম সেইখনকে ভিডিঅটো চাব তাত আপোনালোকে দেখিব এইটো সিলাই কেনেদৰে কৰিব পাৰি তো চাই থাকক মই ফাৰ্ষ্টতে দণ্ডি দি লৈছোঁ এইদৰে আৰু এনেদৰে দণ্ডিকেইটা মই ফিল আপ কৰি লৈছোঁ আপোনালোকে ভিডিঅটো সেইখনকে চাব ধৰিব পাৰিব আৰু এয়া মোৰ কমপ্লিট হৈ গৈছে গোটেইকেইডাল দণ্ডি এতিয়া মই তাৰ পাঁচৰ ষ্টেপটোলৈ আগবাঢ়িছোঁ আপোনালোকে একদম গুৰুত্ব সহকাৰে চাব ভিডিঅ'টো যিকোনো এডাল দণ্ডিৰ ছাইডত আপোনালোকে এটা ছাইডৰ পৰা দণ্ডিডালৰ ইটো ছাইডলৈ তললৈ ভৰাব আকৌ নেক্সট আৰু এবাৰ তেনেকৈ ভৰাব চাওক মই কিদৰে কৰিলোঁ তাৰপাছত আপোনালোকে পুনৰ বেজিটো ওপৰলৈ উলিয়াব এটা ষ্টুকত মানে যেনে এনেদৰে আপোনালোকে এতিয়া চাই থাকক ভালদৰে আৰু গাঁঠি দুটা হোৱাৰ পিছত আপোনালোকে ইফালৰ পৰা সিফাললৈ এনেদৰে উলিয়াই গ'লে হৈ থাকিব চাই থাকক বহুত ভালদৰে অতি বেছি সহজ আপোনালোকে অলৰেডি এইটো কৰিছে চাগে আপোনালোকে মই চিলাইটোৰ নাম বিশেষ নাজানো কিন্তু মকৰা চিলাই বুলি কোৱা শুনিছোঁ সঁচানে মিছা নাজানো আৰু মই মানে কি হয় জানেনে চিলাইবোৰ নামটো নাজানো কিন্তু চিলাইবোৰ জানো সেনেকুৱা হয় সেয়া এনেদৰে পকাই পকাই আপোনালোকে কৰি গ'লে হৈ যাব আপোনালোকে দেখিছে মই এনেদৰে কৰি কৰি শেষ হ'ব হৈ গ'ল এয়া শেষৰটো মই আকৌ আপোনালোকক লাহেকৈ কৰি দেখাইছোঁ এনেদৰে কৰিব গাঁঠি দুটা বহুৱাটোৱে মেইন তাৰপাছত আপোনালোকে বেজিটো ওলটাই লৈ ইফালৰ পৰা সিফাললৈ এনেদৰে ভৰাই গৈ থাকিব আৰু পকাই গৈ থাকিব একদমেই চিম্পল মানে আপোনালোকে পাৰিবই মই জানোৱেই সেইটো কথা আৰু বহুতে মোক কমেণ্ট কৰি জনাইছে যে আগৰ চিলাইটো নিজে কৰিছে আৰু পাৰিছে মোৰ বহুত ভাল লাগিছে এনেদৰে আপোনালোকে ছাপোৰ্ট কৰি গৈ থাকিবচোন ভাল লাগে আৰু এতিয়া মই আপোনালোকক এইটো কৰি কমপ্লিট হোৱাৰ পাছত মই কৰি থোৱা মানে এইটো চিলাই কিন্তু মই ডিজাইনটো অলপ বেলেগ ষ্টাইলত কৰি থোৱা মানে চ' সেইখিনি সেই কাপোৰ দুযোৰ দেখাম আপোনালোকে চাব আৰু কমেণ্ট বক্সত জনাব দেই কেনেকুৱা লাগিছে আৰু আপোনালোকেও ট্ৰাই কৰিব আপোনালোকে পাৰিলে মোৰো মনটো ভাল লাগিব যে মোৰ পৰা শিকি পাৰিছে বুলি চ' সেয়াই চাই থাকক ভিডিঅ'টো শেষলৈকে চাব কিন্তু আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব একদম নাপাহৰিব আৰু ঠিক হৈ যোৱাৰ পাছত মই এনেদৰে এডাল ওপৰলৈ এডাল তললেদি যিটো চিলাই আগতে শিকাইছিলোঁ তেনেদৰে মই পকাই দিছোঁ আপোনালোকে চাই থাকক এনেকৈ পকাই পকাই গ'লে এটা বেলেগ এটা ডিজাইন হৈ যাব চ' মই পকাই দিছোঁ কাৰণ আগতে যোনটো ভিডিঅ' দেখাইছিলোঁ আপোনালোকক চিলাইটো সেইটো চিলাই যেনেকৈ কৰিছিলে আপোনালোকে সেইটো তেনেকৈ কৰিলে হ'ব এডাল ওপৰলৈ এডাল তললৈ আপোনালোকৰ ইচ্ছা অনুযায়ী দিব পাৰে ডাঙৰকৈ দিলেও দিব পাৰে বা সৰুকৈ দিলেও দিব পাৰে মই যিহেতু আপোনালোকক দেখাইছোঁহে এখন টেম্পৰেৰী কাপোৰত চ' মই ডাঙৰকৈ কৰা নাই সৰুকৈ কৰিছোঁ সৰুকৈ কৰিলেওতো দেখি ভাল লাগিছে বেয়া লগা নাই চ' মই এনেদৰেই ৰাখি দিম মই এতিয়া মই আপোনালোকক মই কৰি থোৱা কাপোৰকেইযোৰ দেখাওঁ আহকচোন চাওঁ এইযোৰ হৈছে ফাৰ্ষ্ট কাপোৰযোৰ যোনযোৰ মই এইটো চিলাই ফাৰ্ষ্ট টাইম কৰিছিলোঁ আৰু এইটো একেটা চিলাই হয় মই খালি ডিজাইনটো অলপ বেলেগকৈ দিছোঁ এডাল দীঘল আৰু এডাল চুটিকৈ দিছোঁ প্লাছ চিনটো টাইপত
এয়া দেখিছে সাদর মেখেলা এটা জুড়া হয় মই এই লকডাউনৰ গিতিনতে কৰা হয় এটো খালি সিলুয়া হোৱা নাই এয়া সাউক মই ভালদৰে আপোনালোকক মেলি দেখাইছো ৰব কাৰণ নিজে ভিডিওটো কৰিছো ন অকমান প্ৰবলেম হৈছে ভালদৰে দেখাব পৰা নাই যদি ক্ষমা কৰিব আৰু এখন হৈছে সাদৰৰ আগটো মানে মই এনেদৰে কৰিছিলোঁ আগটো আৰু মেখেলাখন এই ধৰণে কৰিছিলোঁ তিনিটা লাইন দিছিলোঁ তাৰ ওপৰত এটা ফুল সিঙ্গুল সিঙ্গুলকেও দিছিলোঁ ভালদৰে দেখাইছো ৰব আপোনালোকক এয়া চাওক ভাল লাগিছে নহয়নে বাৰু আপোনালোকক কেনেকুৱা লাগিছে জনাবচোন মই চিম্পুলকে কৰিছিলোঁ কাৰণ মায়ে পিন্ধিব ন মাৰ কাৰণে কৰিছিলোঁ চ' এইখন মেখেলাখন আৰু এইদৰে কৰিছিলোঁ চাৰিপা চাৰিপা আপোনালোকে ধৰিব পাৰিছে চাগে চিলাইটো বহুত সহজ যিহেতু সেইটো কাৰণে আপোনাৰ ইচ্ছা অনুসৰি কেনেদৰে কৰিব পাৰে আপোনাৰ লগত কথা মই আৰু এযোৰ দেখাম অলপ সেইযোৰ বেলেগ বেছি আকৰ্ষণীয় আপোনালোকে এতিয়া সেইযোৰ চাই ভাল পাব চাওক আৰু এইযোৰ হ'ল একেটা ডিজাইনতে কৰা মোৰ ছেকেণ্ড কাপোৰযোৰ যোনযোৰত মই একেটা চিলাই কৰিছোঁ দেখিছেনে আপোনালোকে মই এইযোৰত পাহাৰ ষ্টাইল দিছিলোঁ আৰু লগতে মই এনেদৰে গোল গোলকৈ কৰি পিনি দিছিলোঁ অলপ লুকটো চেঞ্জ কৰিছিলোঁ কাৰণ মানে কি সব ষ্টাইলতে কৰি চালে যিহেতু ভাল লাগে ন একেটা চিলাই চ' মই এইটো এনেদৰে কৰিছিলোঁ মই এইটো দীঘলকৈ পূৰা পাহাৰটো এনেকৈ বনাই লৈছিলোঁ তাৰপিছত মই গাঁঠিকেইটা লগাই এনেকৈ কৰি কৰি গৈছিলোঁ চাদৰখন দেখাম এতিয়া আপোনালোকে চাব হাঁ এইখন হ'ল এই মেখেলাখনৰ চাদৰখন যোনখন বহুতে দেখি বেছি বেয়া লাগে মানে একো ডিজাইন নাজানো মানে মই নিজে যি টি কৰি দিছিলোঁ কাৰণ মই বহুত বছৰ হ'ল এই কাপোৰযোৰ কৰা যেতিয়া কৰিছিলোঁ মানে তেতিয়া মোৰ এনেই মনলৈ যি আহিছিলে মই তেনেকেই বনাই দিছিলোঁ কিন্তু দেখি ইমান বেছি বেয়াও নালাগে কিন্তু মই মানে বেছিয়ে ডিজাইন কৰি দিলোঁ এইটো দেখিছেনে মই কেনেধৰণে ঊলে থোপা লগাই দিলোঁ তো সেয়াই আৰু মই কৰা কাপোৰ দুযোৰ একেটা চিলাইতে আপোনালোকেও বিভিন্ন ষ্টাইলত কৰিব পাৰিব আজিলৈ ভিডিঅ'টো ইমানেই কেনেকুৱা লাগিলে আপোনালোকে প্লিজ কমেণ্ট বক্সত জনাব মোৰ কাপোৰকেইযোৰ ভাল লাগিছেনে আৰু যদি আৰু নতুন চিলাই শিকিব বিচাৰে কমেণ্ট বক্সত প্লিজ জনাব থেংক ইউ